Hey guys, welcome back to my channel. মই বনানা আপোনালোক সকলোকে বনস লাইফষ্টাইলে স্বাগতম জনাইছো। সো আজি মোৰ এটো আহিলে oriflame পৰা মই এটো অৰ্ডাৰ দিছিলো। এটো লাভ নেচাৰৰ যেটো আছে এটা ক্লিনজাৰ ক্ৰীম মাস্ক এণ্ড ফেস স্ক্ৰাব। সো এটো বহুত বেছি ভাল হয় মই আগতে ইউজ কৰিছো। সো আপোনালোকক ৰিকমেন্ড কৰিম মই এটো লবলে লাভ নেচাৰৰ এটো পেকেটটো এটো সব এটো মই আসলতে অফাৰত পালো মোৰ অফাৰত এটোত মোৰ টোটাল পৰিলে 800 and something because মই oriflame মেম্বাৰ হয় সো মই 20% অফত পাইছো এণ্ড লগত মই আইলাইনাৰ ডাল অৰ্ডাৰ কৰিছিলো ব্ল্যাক এৰ বহুত বেছি ভাল হয় সো এডালো মই অৰ্ডাৰ কৰিছো এই লাভ নেচাৰ ফেচিয়েল কিটটো অল স্কিন টাইপৰ মানুহ ইউজ কৰিব পাৰিব এণ্ড যদি আপোনালোকৰ ঠাণ্ডা দিনত বেছি মুখখন ফাটে ৰাছ হয় আৰু যদি আপোনালোকৰ ড্ৰাই স্কিন হয় তেন্তে আপোনালোকে এনেকুৱা ধৰণৰ নামি oriflame টাইমৰ প্ৰডাক্ট ইউজ কৰি এনেকুৱা প্ৰডাক্ট ইউজ কৰিলে আপোনালোকৰ ফেচত পিম্পলছ নহয় ড্ৰাইনেছ নাথাকে ফেচত সো এনেকুৱা ধৰণৰ প্ৰডাক্ট আপোনালোকে ইউজ কৰিব পাৰে মই ইউজ কৰোঁ মোৰ ড্ৰাই স্কিন হয় সো আপোনালোকক মই ৰিকমেন্ড কৰিছোঁ সো ইমানতে ভিডিঅ'টো সামৰিছোঁ থেংক ইউ বাই বাই আৰু আপোনালোকে যদি এইটো 20% অফত বিচাৰে তেন্তে আপোনালোকে মোক কন্টেক্ট কৰিব পাৰিব মোক ডিএম কৰক ইনষ্টাগ্ৰামত মোৰ ইনষ্টাগ্ৰামৰ লিংক তলত দিয়া আছে সাবস্ক্ৰাইব কৰি ল'ব মোৰ চেনেলটো থেংক ইউ বাই